মহাবিদ্যালয়ত অর্থনীতি বিভাগৰ প্ৰাক্তন ছাত্র ছাত্রী সমারোহ। খোৱাং মহাবিদ্যালয়ৰ অর্থনীতি বিভাগৰ উদ্যোগত আজি বিভাগীয় প্ৰাক্তন ছাত্র ছাত্রীসকলৰ এক সন্মিলনী সমারোহৰ আয়োজন কৰা হয়। বিভাগীয় প্রধান পুষ্পাঞ্জলি বৰুৱাই সঞ্চালনা কৰা এই সমারোহত 2016 চনৰ পৰৱৰ্তী পৰ্যায়ৰ খোৱাং মহাবিদ্যালয়ৰ পৰা অর্থনীতি বিষয়টো সন্মান হিচাপে লৈ স্নাতক ডিগ্ৰী আহৰণ কৰা ছাত্র ছাত্রীসকল উপস্থিত থাকে। অনুষ্ঠানটোৰ আৰম্ভণিতেই উদ্দেশ্য ব্যাখ্যা কৰে সহকাৰী অধ্যাপক যতীন কোঁৱৰে। এই অনুষ্ঠানতে চিত্তৰঞ্জন গগৈয়ে সম্পাদনা কৰা অৰ্থনীতি বিভাগৰ বাৰ্ষিক মুখপত্ৰ ঐকনমিয়া উন্মোচন কৰা হয়। মুখপত্ৰখন উন্মোচন কৰি মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ তলুক্য দিহিঙীয়াই নিজৰ বক্তব্যত উল্লেখ কৰে যে এনেবোৰ মুখপত্ৰই বিভাগৰ লগতে মহাবিদ্যালয়ৰ শৈক্ষিক উত্তৰণত যথেষ্ট অৱদান যোগায়। লগতে তেওঁ অৰ্থনীতি বিভাগৰ এই প্ৰচেষ্টাক শলাগ লয়। এই সমাৰোহত উপস্থিত থাকি মহাবিদ্যালয়ৰ উপাধ্যক্ষ দীপালী শইকীয়া, ৰাজনীতি বিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক প্ৰতিম শৰ্মা, ইতিহাস বিভাগৰ মুৰব্বী অধ্যাপক প্ৰদীপ চুতীয়া, অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা লাবণ্য চুতীয়া, শিক্ষাতত্ত্ব বিভাগৰ সহযোগী অধ্যাপিকা পদ্মা দত্তই নিজৰ নিজৰ বক্তব্য ৰাখে। পদ্মশ্ৰী প্ৰতিমা পাণ্ডে বৰুৱা কুঁৱৰী গোৱালপৰীয়া লোকগীত পৰিৱেশন কৰে সহকাৰী অধ্যাপিকা জোনালী দেৱীয়ে। অর্থনীতি বিভাগৰ জ্যেষ্ঠ অধ্যাপিকা ডক্টৰ দীপালী ভট্টাচাৰ্যীৰ মঙ্গলাচৰণেৰে আৰম্ভ হোৱা অনুষ্ঠানটোত প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে নিজৰ স্মৃতি ৰোমন্থন কৰাৰ লগতে তেওঁলোকে মহাবিদ্যালয়ৰ নৱনিযুক্ত অধ্যক্ষ ডক্টৰ তলুক্য দিহিঙীয়াৰ লগতে ডক্টৰ দীপালী ভট্টাচাৰ্যক ডক্টৰেট ডিগ্ৰী আহৰণ কৰাৰ বাবে বিশেষভাৱে সম্বৰ্ধনা জনায়।